90.8 রেডিও জ্ঞানমালিনীৰ গ্ৰাম্যবাণী অনুষ্ঠানলৈ আপোনাক স্বাগতম জনালো। আজিৰ অনুষ্ঠানৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছো কংকন। প্ৰিয় শ্ৰোতা, আজিৰ গ্ৰাম্যবাণী অনুষ্ঠানটি আপোনালোকৰ বাবে সজাই আনিছো এটি সুমধুৰ টুকাৰি গীতৰ লগতে অসমীয়া সমাজ জীৱনৰ এটি উল্লেখযোগ্য শিল্প মুগাপলৰ পালনৰ সম্পৰ্কে কৰা এটি আলোচনাৰে। আৰু এই বিষয়ে কিছু তথ্য লাভ কৰিবৰ বাবে আমি আলোচনা কৰিছিলোঁ লখিমপুৰ জিলাৰ ঢকুৱাখানাৰ সোণাৰী চাপৰি অঞ্চলৰ উদ্যোগী যুৱক বিকাশ দিহিঙীয়াৰ সৈতে। তেন্তে প্ৰিয় শ্ৰোতা, আহক আৰু পলম নকৰি আজিৰ গ্ৰাম্যবাণী অনুষ্ঠানটি আৰম্ভ কৰোঁ এটি সুমধুৰ টুকাৰি গীতেৰে। প্ৰিয় শ্ৰোতা, অসমীয়া সমাজ জীৱনৰ এটি উল্লেখযোগ্য শিল্প হ'ল মুগা বা ৰেচম শিল্প। আৰু লখিমপুৰ জিলাৰ ঢকুৱাখানা ৰেচম শিল্পৰ ক্ষেত্ৰত আছে এখন সুকীয়া আসন। সেয়েহে প্ৰিয় শ্ৰোতা, মুগাপলুৰ পালনৰ সম্পৰ্কে কিছু তথ্য লাভ কৰিবৰ বাবে আমি আলোচনা কৰিছিলোঁ ঢকুৱাখানাৰ সোণাৰী চাপৰিৰ ঢোলপেটা গাঁৱৰ এজন উদ্যোগী যুৱক বিকাশ দিহিঙীয়াৰ সৈতে। তেন্তে আহক আৰু পলম নকৰি তেখেতৰ সৈতে হোৱা এই আলোচনাটিৰ মাজলৈ যাওঁ। বিকাশ দিহিঙীয়া, নমস্কাৰ। হয়, নমস্কাৰ। আপোনাক আজিৰ গ্ৰাম্যবাণী অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। আজিৰ অনুষ্ঠানৰ আৰম্ভণিতে আপুনি জড়িত থকা কৃষি ক্ষেত্ৰখনৰ বিষয়ে কিছু কথা জানি ল'ব বিচাৰিছো। হয়, মোৰ ঘৰ ঢকুৱাখানাত। আমাৰ এই সমগ্ৰ অঞ্চলটো কৃষি ক্ষেত্ৰৰ লগতে সৰহসংখ্যক মানুহ জড়িত হৈ আছে, সৰহসংখ্যক পৰিয়াল কৃষিৰ ওপৰত ভিত্তি কৰি চলি আহিছে। আমি সকলো ধৰণৰ কৃষিৰ লগতে বিশেষকৈ আমাৰ ঢকুৱাখানাৰ যিটো এটা বিশেষ নাম আছে মুগা খেতিৰ ক্ষেত্ৰত, গতিকে আমি মুগা খেতিৰ লগতো জড়িত হৈ আছো। হয়, যিহেতু আপুনি অৱগত কৰিছে বৰ্তমান আপুনি মুগা খেতিৰ লগত জড়িত হৈ আছে, ঢকুৱাখানা ৰেচম শিল্পৰ বাবে এক সুকীয়া স্থান আছে। হয় হয়, বিশেষকৈ গ্ৰামাঞ্চলৰ অধিকাংশ লোক মুগা খেতিৰ সৈতে জড়িত আৰু এই খেতিৰ দ্বাৰা বেছিভাগ লোক স্বাৱলম্বী হৈছে, নহয় জানো? হয় হয়। আপোনালোকে বাৰু কিমান পৰিমাণে মুগা খেতি কৰিছে আৰু কেতিয়াৰ পৰা এই খেতিৰ লগত জড়িত হৈ আছে, সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো। হয়, যেতিয়াৰ পৰা মই জানিব পৰা হৈছো তেতিয়াৰ পৰা দেখি আহিছো যে মুগা খেতিৰ ওপৰত আমাৰ ঘৰখন চলি আহিছে। বিশেষকৈ বছৰটোৰ বেছিভাগ সময় আমি মুগা খেতিতে দিওঁ। বিশেষকৈ এৰি পলু থাকে বছৰটোৰ প্ৰায়ভাগ সময়তে, লগতে থাকে মুগা পলু থাকে। আমাৰ পাট পলু পোহা নহয় যদিও আমি ওচৰে পাজৰে দেখি আহিছো পাট পলু এটা বিশেষ স্থান দখল কৰি আহিছে আমাৰ অঞ্চলত। নিশ্চয়। বাৰু এইখিনি আৰু এটা কথা জানিব বিচাৰিছো, যিহেতু আপুনি মুগা খেতিৰ সম্পৰ্কে ইতিমধ্যে অৱগত কৰিছে, আপোনালোকে বহু বছৰ ধৰি এই ক্ষেত্ৰখনৰ লগত জড়িত হৈ আছে। হয়, ঋতু অনুসৰি মুগা চুমনীয়াসকলে মুগাক কেইবাটাও ভাগত ভাগ কৰে, যেনে চতুৱা মুগা, জেঠুৱা মুগা, এহেৰুৱা মুগা, ভদীয়া মুগা, কটীয়া মুগা আৰু আঘুণীয়া মুগা, এনেধৰণে। আপোনালোকে পৰ্যায়ক্ৰমে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো। হয়, ঋতু অনুসৰি ভাগ কৰা কথাটো এনেকুৱা, মানে যিটো মাহত মুগাটো পকে সেই পকা মাহটোৰ নামেৰে মুগাবাহক নামাকৰণ কৰা হয়। এতিয়া বহাগত যিবাহ মুগা পকি উঠে, যিখিনি মুগা পকে সেইখিনি বহাগী মুগা হয়। তাৰপিছত জেঠুৱা, এনেকৈ এহেৰুৱা, এনেকৈ ভাগ ভাগ আহি থাকে আৰু কটীয়া মুগা থাকে। আৰু এইখিনিতে এটা কৈ থওঁ যে মুগা সূতাৰ ক্ষেত্ৰত কটীয়া মুগাটোৰ এটা বিশেষত্ব আছে, মানে সেই সময়ছোৱাত যিখিনি মুগা পকে সেই মুগাখিনিৰ ৰংটো অলপ বেছি উজ্জ্বল হয় আৰু সিহঁতৰ পৰা সূতা বেছি উৎপাদন হয় সাধাৰণতে। হয়, বাৰু এইখিনি আৰু এটি কথা জানিব বিচাৰিছো, মুগা পলুৰ যিটো জীৱন চক্ৰ আমি সকলোৱে জানো চাৰিটা স্তৰৰ মাজেদি সম্পাদন হয়, কণী, পলু, লেটা আৰু পখিলা। এই বিভিন্ন সময়ছোৱাত আপোনালোকৰ কৃষক বন্ধুসকলে বা আপোনালোকৰ দৰে পালকসকলে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো। হয়, যেতিয়া মুগা খেতিটো কৰিবলৈ আগবঢ়া যায় তেতিয়া ভাল উন্নত সঁচৰ এটা খচ আনি পেলাই বাঁহৰ সজাত ভৰাই পেলাই, সজাত দুখ নোপোৱাকৈ আচলতে বতাহ চলাচল কৰিব পৰা সুবিধা থকা এটা সজাত ভৰাই খুব পাতলকৈ মেলি, অৰ্থাৎ এটা এটাকৈ মেলি পেলাই সজাত থোৱা হয়। সজাত থোৱাৰ এসপ্তাহমানৰ ভিতৰত সিহঁতে ফুটি পেলাই পখিলা চকৰি ওলায়। চকৰা আৰু চকৰি যিহেতু পখিলাৰ বিষয়ে সকলো জানেই, পখিলা ফুটি ওলোৱাৰ পিছত খৰিকাত, বিশেষকৈ সন খেৰৰ যিটো খৰিকাত থাকে, সন খেৰৰ বুৰুলিৰ পৰা তৈয়াৰ কৰা খৰিকাত, খৰিকাত বন্ধা হয় সূতাৰে, কপাহী সূতা বা কটনৰ সূতা, যেনেকুৱা ধৰণৰ সূতাহে নহওক, খৰিকাত সূতাৰে চকৰিজনীক বন্ধা হয়। চকৰাটোক বন্ধা নহয়, চকৰিজনীয়ে যিহেতু কণী পাৰে, আৰু বান্ধি পেলাই দুটা জোৰ লগাই থোৱা হয়। চকৰা আৰু চকৰি এযোৰ এযোৰকৈ লগ কৰি সিহঁতক খৰিকাত বান্ধি পেলাই ওলোমাই থোৱা হয়। বিশেষকৈ ওলোমাই এনেকুৱা ঠাইত থোৱা হয় যি ঠাইত নেকি নিশাচৰ প্ৰাণী কিছুমানে, নিশাচৰ চৰাই কিছুমানে সিহঁতক ঢুকি নাপায় বা আক্ৰমণ কৰিব নোৱাৰে। এনেকৈ দুদিন তিনিদিন থোৱাৰ পাছত যিটো চকৰা থাকে চকৰাটো নিজে উৰি গুচি যায় আৰু চকৰিজনী থাকি যায়। চকৰিজনী ইয়াৰ পিছতে, চকৰা উৰি যোৱাৰ পিছতে কণী পাৰিবলৈ আৰম্ভ কৰে। দুদিন বা তিনিদিন কণী পাৰিবলৈ দি কৃষকসকলে চকৰিজনী খৰিকাৰ পৰা কাটি কণীৰে সৈতে খৰিকাটো নিলগাই থয়। আৰু তেনেকৈ নিলগাই থোৱাৰ গোটেইখিনি খৰিকা একেলগ কৰি পেলাই এখন ঘূৰণীয়া বাঁহৰ চাত এখন, যিখন ওপৰত সূতাৰে বৈ থোৱা হয়, তাতে ধুনীয়াকৈ ওলোমাই
কাপোরে ঢাকি অকমান রোদ ঘাই জায়গা থয় এনেকৈ থার কেদিনমান পাছতে কণী ফুটি সর সর মুগা পলি উলায় অকনমানি অকনমানি পলুবর ফুটি উলায় আর যদি খরিকার ফুটি উলায় সেই খরিকাপুর রাতেপা শুই উঠি মুগা চুমনিয়ায় লই পেলে চুমনিত লাই চুমনিত চুন গছত বান্ধি থয় আহে। খুব সুন্দরকে আপনার কথাখিনি ব্যক্ত করলে আপনাদের পর্যায়ক্রমে কেন ধরনের ব্যবস্থা গ্রহণ করে এইখানে একটা কথা জানি বিচার যেহেতু মুগা পলুয়ে বিশেষকৈ কেবিধমান নির্দিষ্ট উদ্ভিদের পাতে খায় কিছু কথা জানিব বিচাৰিছো আপোনালোকে খাদ্য যোগানৰ বাবে কেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে মুগা পলুৰ ক্ষেত্ৰত আমাৰ মানে প্ৰাধান্য দিয়া হয় চুম গছক হয় ইয়াৰ লগতে চুমনিত দীঘলতি থাকে হোৱালু গছ থাকে চুমনিত সাধাৰণতে এই তিনিবিধ গছে থাকে দীঘলতি চুম গছ আৰু হোৱালু গছ এই তিনিবিধ গছৰ পাত মুগাই খায় হয় যিহেতু কোৱা হয় যে মুগা চুমনিখনৰ পৰিষ্কাৰ পৰিচ্ছন্নতাই খেতিৰ ফলাফল ধনাত্মক হোৱাত যথেষ্ট সহায় কৰে ঠিক আপোনালোকৰ চুমনিখনত পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰত কেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেই বিষয়ে কিছু জানিব বিচাৰিছো এই ক্ষেত্ৰত কেৱল মুগা চুমনিখনৰ পৰিষ্কাৰ পৰিচ্ছন্নতাই মুগা খেতিৰ পৰা কিমান আমি ভাল ফলাফল লাভ কৰিম সেইটো নিৰ্ণয় নকৰে ইয়াৰ সমগ্ৰ পৰিৱেশটো সমগ্ৰ অঞ্চলৰ পৰিৱেশটোৱে ইয়াৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰে বিশেষকৈ বিভিন্ন খেতিৰ ছিজন হৈ থাকে অকল মুগা খেতি নহয় ইয়াৰ লগতে পথাৰবিলাকত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ শস্য খেতি কৰা হয় সেই শস্যবিলাকত যিবোৰ ৰাসায়নিক সাৰ প্ৰয়োগ কৰা হয় ই মুগাবিলাকৰ ওপৰত বহুত বেছি প্ৰভাৱ পেলায় যদি আমি আলু খেতি কৰিছো তাত যদি সাৰ প্ৰয়োগ কৰো তেনেহলে ইয়াৰ ওচৰে পাজৰে যদি কৰিছে অকমান মানে বতাহত যিমান দূৰ ৰাসায়নিক সাৰৰ ক্ৰিয়াটো বিয়পিব পাৰে সিমান সেইটো এৰিয়াৰ ভিতৰত যদি থাকে কোনোবা মুগা খেতি কৰা চুমনি সেই মুগাবোৰৰ ওপৰত সেই সাৰে প্ৰভাৱ পেলাই পেলাই মুগাবোৰ মৰি যায় খুব বেয়া হৈ যায় মুগাবোৰ আমি এতিয়া প্ৰমাণ পাইছো এতিয়া ধৰক আজি দুমাহমানৰ আগত যেতিয়া আলুৰ ছিজন আছিল সেই আলুত প্ৰয়োগ কৰা ৰাসায়নিক সাৰবিলাকৰ ফলত আমি আমাৰ মুগা খেতিত বহুতখিনি লোকচানৰ সন্মুখীন হৈছো মুগাবোৰ মৰি যায় বিশেষকৈ সৰু অৱস্থাত নহয় যেতিয়া দুই বা তিনি ওলাবই লয় সেই সময়ত যদি সেই ৰাসায়নিক সাৰ পাই যায় সিহঁতে মানে আৰু ডাঙৰ হবলৈ নাপাওঁতে পাত খাবলৈ মন নকৰে সিহঁতৰ আচলতে বেমাৰ এটা ধৰে চাগৈ নহলে বিক্ৰিয়া হয় চাগৈ সিহঁতে মৰি যায় গছৰ পৰা পৰি যায় হয় আপুনি খুব সুন্দৰকৈ অৱগত কৰিছে আচলতে প্ৰদূষিত অঞ্চলত মুগা জীয়াই নাথাকে বুলি কয় এটা পৰিষ্কাৰ পৰিৱেশতহে মুগাবিলাক জীয়াই থাকে যিহেতু মুগা এবিধ আলোক হোৱা জীৱ হয়তো আমি যদি মন কৰো পৃথিৱীৰ বিভিন্ন উন্নত দেশত মুগা খেতিত বিশেষ সফলতা লাভ কৰিব পৰা নাই মুগা খেতিৰ ক্ষেত্ৰত অসমে যেনেদৰে কাম কৰি আছে যিহেতু তাৰ বাবে এটা বিশেষ পৰিৱেশৰ প্ৰয়োজন হয় আৰু অসমৰ ভৌগোলিক জলবায়ু মুগাৰ শৰীৰৰ বাবে অনুকূল বুলি কোৱা হয় বাৰু এইখিনিতে এটা কথা জানিব বিচাৰিছো মুগা পলুবিলাক যদি আপোনালোকে গছত মেলে সেই মেলাৰ আগত আৰু পিছত আপোনালোকে কেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো মই ইতিমধ্যে অলপ আগত কলো এক চুম গছত খৰিকা লগোৱালৈকে তাৰপিছত চুম গছত খৰিকা লগোৱাৰ সাধাৰণতে দুই বা এদিনৰ পিছৰ পৰাই চুমনিয়াই সময়ে সময়ে চুমনি ৰখিবলৈ যায় যিহেতু একেবাৰে চালুকীয়া অৱস্থাত থকা মুগাসমূহ গোটেই দিনটো ৰখিবলৈ সিহঁতক ইমান প্ৰয়োজন নাথাকে যিহেতু সেই সময়ত ডাঙৰ ডাঙৰ চৰাইবিলাকে সিহঁতক আক্ৰমণ কৰিবলৈ সুবিধা নাপায় কাৰণ সিহঁতে তেনেই অকণমানি হৈ থাকে সহজে চকু নপৰা ভিতৰত সেই সময়ত বিশেষকৈ ভদৰকলি টাইপৰ চৰাই কিছুমানে আমনি কৰে লাহে লাহে যেতিয়া মুগাটো ডাঙৰ হৈ আহে যেতিয়া অকণমানি হৈ থাকে খৰিকাৰ পৰা ফুটি ওলোৱা পুনি যিটো মুগা থাকে সেইটো সেইটো এটা ছাই বৰণীয়া মুগা হয় আৰু ইয়াৰ পিছত মুগাটোৱে ছাল কাটি পেলাই এটা ষ্টেজত প্ৰৱেশ কৰে সেই ষ্টেজটোক ছাই উৰা মুগা বুলি কোৱা হয় সাধাৰণতে এইটো এক ওলোৱা বুলি ক'ব লাগিছিল কিন্তু এক ওলোৱা বুলি নকয় সাধাৰণতে ছাই উৰা বুলি কয় ইয়াৰ পিছত মুগাটো লাহে লাহে ডাঙৰ হোৱাৰ লগে লগে চুমনিয়াই দিন টেগৰ ৰখিবলৈ যায় ইয়াৰ লগতে চুমনিত এটা বহা সাজি লোৱা হয় বহাটোত নিত্য প্ৰয়োজনীয় সামগ্ৰীসমূহ তাতে থাকে আৰু চুমনিয়াই যিহেতু দিন টেগে থাকে তাতে খোৱা বোৱাৰ ব্যৱস্থাৰ পৰা আদি কৰি গোটেইখিনি ব্যৱস্থা তাতে চুমনিয়াই লৈ লয় ছাই উৰাৰ পিছত মুগাটো দুই ওলায় ছাই উৰা মুগাটো সাধাৰণতে অকণমান পাতল সেউজীয়া ৰঙৰ হয় ইয়াৰ পিছত যেতিয়া দুই ওলায় দুই ওলোৱা মুগাটো যিকেইটা হুং থাকে সেইবোৰ সাধাৰণতে অকণমান অকণমান নীলা নীলা ৰঙৰ হয় পাতল খুব নীলা পাতল নীলা ৰঙৰ হয় এই হুংবিলাক সেই মুগাটো দুই ওলোৱা হয় ইয়াৰ পিছত দুই ওলোৱা মুগাটো যেতিয়া ছাল কাটে ছাল কাটি পেলাই তিনি ওলায় তিনি ওলাই অকণমান ৰঙা ৰঙা হয় তিনি ওলোৱাৰ পিছত ই ৰৈ পেলাই আকৌ মাইকী ওলায় মাইকী ওলোৱাৰ পিছতে পকা ওলায় হয় আপোনালোকে এনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে পলুবিলাক গছত মেলাৰ আগত আৰু মেলাৰ পিছত নহয় জানো হয় হয় আৰু আপুনি ইতিমধ্যে অৱগত কৰিছে যেতিয়া আপোনালোকে পলুবিলাক পালন কৰে তেতিয়া চৰাই চিৰিকটিয়ে যথেষ্ট আমনি কৰে কৃষকক এই ক্ষেত্ৰত আপোনালোকে ৰক্ষাৰ বাবে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বিশেষভাৱে সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো চুমনিয়াই মুগা পলুক বিভিন্ন ধৰণৰ চৰাই চিৰিকটিৰ পৰা ৰক্ষা কৰিবৰ কাৰণে কথা নষ্ট হল ধনু বাঁহেৰে সাজি লোৱা ধনু ধনু আৰু বাটুল গুটি মাটিৰ পৰা যিটো বাটুল গুটি সাজি লয় ইয়াৰ লগতে বিভিন্ন চুমনিয়াৰ ক্ষেত্ৰত দেখা যায় তেওঁলোকে কেটেপা ব্যৱহাৰ কৰে আৰু ইয়াৰ সহায়তে চুমনিয়াই বিভিন্ন ধৰণৰ মাংসহাৰী চৰাইবোৰ যিবোৰে পোক পৰুৱা বিচাৰি ফুৰে সিহঁতৰ পৰা মুগা পলুক ৰক্ষা কৰে যিহেতু বৰ্তমান গৰমৰ সময় এই সময়ছোৱাত চুমনিয়াসকলে মুগা পলুৰ ক্ষেত্ৰত বিশেষ কিবা ব্যৱস্থা গ্ৰহণ কৰে নেকি মুগা পলুৰ ক্ষেত্ৰত গৰম আৰু ঠাণ্ডাৰ বুলি কোনো বিশেষ সিহঁতৰ যত্নৰ প্ৰয়োজন হৈ নপৰে আৰু ইয়াৰ মানে
কিন্তু এটা কথা এইখিনিতে যে গরম দিনত মুগাৰ যিটো বৃদ্ধি বিকাশটো খুব খৰতকীয়া হয় ই বিশ দিনৰ ভিতৰতে মানে চূণ গছৰ লগোৱাৰ বিশ দিনৰ ভিতৰতে পকিবলৈ আৰম্ভ কৰে মানে ডাঙৰ হয় সম্পূৰ্ণ তাৰ যিটো পলু হিচাপে তাৰ জীৱনটো সেইটো সি বিশ দিনৰ ভিতৰতে সমাপ্ত কৰে সাধাৰণতে কিন্তু যদি বতৰ অকণমান তাৰতম্য হয় বা ঠাণ্ডা দিন হয় তেন্তে এমাহৰ পৰা ডেৰ মাহ পৰ্যন্ত ইয়াৰ প্ৰয়োজন হয় মুগা পলুৰ ক্ষেত্ৰত কিছুমান ৰোগে দেখা দিয়ে এইবিলাকৰ প্ৰতিকাৰৰ বাবে আপোনালোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে মুগা পলুৰ ৰোগবোৰ সাধাৰণতে হয় মই কলোৱেই অলপ আগতে ৰাসায়নিক সাৰ প্ৰয়োগ কৰাৰ ফলত ওচৰ পাজৰ খেতি পথাৰত তাৰ ফলত এই ৰোগবোৰ হয় সাধাৰণতে মুগাপলুৰ বেলেগ ৰোগ সাধাৰণতে নাথাকে যদিহে ইয়াৰ ওপৰত বিশেষকৈ পৰিৱেশটোৱে বেছি দায়ী মুগাপলুৰ ৰোগৰ ক্ষেত্ৰত এতিয়া মুগাৰ যেতিয়া ৰোগ হয় আমাৰ সাধাৰণতে চুমনিৰ হাতত কৰিবলগীয়া একোৱেই নাথাকে সাধাৰণতে বিশেষ যত্ন লওক বিশেষ কিন্তু যিটো মাখিৰ ছিজন হয় যিটো মাহি পৰা বুলি কয় যে মুগাৰ মুগাটো যেতিয়া লেটা বান্ধে তাৰ লেটা ফুটাই পেলাই যিটো মাখিৰ মানে পলু সৰু সৰু বগা বগা পলু ওলাই আহে যিটো মাহি পৰা বুলি কয় সেই ক্ষেত্ৰৰ ৰক্ষণাবেক্ষণ দিবলৈ হলে অলপ ধোঁৱা চোৱা এনেকুৱা প্ৰয়োজন হয় আৰু এইখিনিতে আৰু এইটো কথা আপোনাৰ পৰা জানিব বিচাৰিছো পলু মেলোতে আমি গছ এজোপাৰ ধাৰণ ক্ষমতাৰ ওপৰত লক্ষ্য ৰাখিব লগা হয় নেকি হয় পলু মেলোতে গছজোপা আমি চাই ল'ব লগা হয় যে গছজোপাত কিমান পাত আছে কিমান পলুৱে কিমান সোনকালে খাই শেষ কৰিব পাৰিব ইয়াৰ লগতে সাধাৰণতে চুমনিখন যদিও আমাৰ বহল থাকে মুগাবোৰ বেছি গছ আছে বা সেইটো কাৰণে এজোপা গছতে তাৰ নিজৰ জীৱনৰ প্ৰত্যেকটো ষ্টেজ শেষ কৰিব হিচাপে মেলি দিয়া নহয় এনেকৈ কৰিলে এনেকুৱা হয় যেতিয়া বহল এটা পৰিসৰ প্ৰয়োজন হ'ব আৰু বহল পৰিসৰত এজন বা দুজন চুমনিয়ে চকু দিয়াটো মানে সহজ নহয় চৰাইবিলাকৰ ক্ষেত্ৰত গতিকে কম কম পৰিসৰত ধৰক ছয় সাত জোপা গছত লগাই পেলাই আকৌ সিহঁতে সেই গছকেইজোপা পাত খাই শেষ কৰাৰ লগে লগে ওচৰৰ বেলেগ গছকেইজোপালৈ চিলিঙিৰে সহায়ত নিয়া হয় তেনেকৈ সিহঁতক লৈ ফুৰা হয় হয় আমাৰ চুমনীয়াসকলে পলুবিলাক গছত এৰে আৰু গছ এজোপাত কিমান খৰিকা লগোৱাটো প্ৰয়োজনীয় বা উচিত এই কিছু কথা জড়িত থাকে নেকি সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো এই ক্ষেত্ৰত চুমনীয়াৰ সেইটো চুমনীয়াৰ নিজা সিদ্ধান্ত গছজোপাত কিমান খৰিকা লগাব আৰু মই কলোৱেই গছজোপাত ধাৰণ ক্ষমতাৰ কথাটো যে কৈছিল গছজোপাত যিহেতু আমি এটা খৰিকাত খুব কমেও এশ কণী থাকে বুলি হিচাপত লোৱা হয় গতিকে কিমান মুগা আমি গছজোপাত কিমান এটা কণী লগাইছো সেই ওপৰত ভিত্তি কৰা হয় গছজোপাত কিমান দিন খাব পাৰিব সিহঁতে সেইটোৰ ওপৰত দৃষ্টি ৰাখি পেলাই খৰিকা লগোৱা হয় বাৰু এইখিনিতে এটা কথা জনাওকচোন আমাৰ কৃষক বন্ধুসকলক যেতিয়া প্ৰতিকূল বতৰ হয় সেই প্ৰতিকূল বতৰ বেলিকাত আপোনালোকে চালুকীয়া যিবোৰ পলু থাকে সেই পলুবিলাকৰ লোকচান নোহোৱাকৈ ৰাখিবৰ বাবে আপোনালোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো এতিয়া মই ৰাসায়নিক সাৰে আমাৰ পলুৰ ওপৰত পৰা ক্ৰিয়াটোৰ কথা কলোৱে ইয়াৰ লগতে বতৰৰ কথা আপুনি যিটো এতিয়া সুধিছে বতৰৰ প্ৰতিকূল বতৰে মুগাক যেতিয়া অনিষ্ট কৰে তেতিয়া সাধাৰণতে তাক ৰক্ষণাবেক্ষণ দিবলৈ সাধাৰণতে চুমনিৰ হাতত বিশেষ বেছি উপায় নাথাকে যিহেতু গছত লগোৱা থাকে আৰু গছজোপাকটো এতিয়া আমি ধুমুহা বতাহৰ পৰা ৰক্ষা কৰিব নোৱাৰো মোৰ ক্ষেত্ৰত এনেকুৱা দেখা যায় চুমনি মুগা লগাই থৈ অহাৰ পিছতে যেতিয়া ধুমুহাই পায় আৰু সৰু সৰু হৈ থকা মুগাবোৰ ধুমুহা বতাহে ডাল ভাঙি পেলোৱাৰ পাছত আৰু মুগা বহুত মৰি যায় কিন্তু চুমনিয়ে কৰিব লগা কাম এটাই হৈ থাকেগৈ যে ৰাতিপুৱা শুই উঠি ধুমুহা হাম কটাৰ পাছতে গছৰ তলসমূহ বিচাৰ কোচাৰ কৰি পেলাই তাত থকা মুগাবিলাক পুনৰ বুটলি গছত লগাই দিয়ে যিটো আপুনি চাফ চিকুণতাৰ কথা কৈছিলে এই চাফ চিকুণতাৰ কথাটো এইখিনিটো খাতে কেৱল মুগাটোক বেমাৰ আজাৰৰ পৰা আঁতৰাই ৰাখিবৰ কাৰণে চাফ চিকুণতাৰ প্ৰয়োজন নহয় চুম গছৰ তলখন যেতিয়া চাফ কৰি থোৱা যায় তেতিয়াহে আমি সৰিৰ পৰা মুগাবোৰ চকুত পৰে সেই চুমনিখন বনচনবিলাক কাটি চাফা কৰি থোৱা হয় এই ক্ষেত্ৰত আমাৰ চুমনিখন পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰখাটো নিতান্ত প্ৰয়োজনীয় নহয় জানো বাৰু এইখিনিতে এটা কথা জানিব বিচাৰিছো পলু মেলাৰ পাছত গছজোপাত মাটিৰ পৰা দুফুটমানৰ ওপৰত আমাৰ কৃষক বন্ধুসকলে কলপাত নাইবা খেৰৰ ৰছী তৈয়াৰ কৰি বান্ধ দিব লগা হয় যাতে পলু পলুবোৰ তললৈ নামি আহিব নোৱাৰে এই ক্ষেত্ৰত আপোনালোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেই বান্ধটো গাড়ী বান্ধ বুলি কোৱা হয় গাড়ী বান্ধ সাধাৰণতে কলপটুৱাৰে দিয়া হয় ইয়াৰ লগতে দেখা যায় যে যিবোৰ জিলজিলীয়া পলিথিন হয় যিবোৰ পেকিং কৰিবলৈ ব্যৱহাৰ কৰা এনেকুৱা ধৰণৰ পলিথিনেও দিয়া হয় সাধাৰণতে পলিথিনটো দিলে যিহেতু পিছল হয় মুগাৰ তললৈ নামি আহিবলৈ নোৱাৰে আৰু লগতে পোহৰ পৰিলে জিলিকি উঠে সেইটো কাৰণে মুগা নামি নাহে তললৈ খেৰৰ বান্ধো দিয়া হয় পকাই পকাই ৰছী বনাই এইবাবে দিয়া হয় যাতে পলুটো যদি তললৈ নামি আহে বিভিন্ন পলত থকা পোক পৰুৱাবিলাকে তাক কামুৰিব পাৰে হয় গাড়ী বান্ধৰ ব্যৱস্থা কৰা আৰু গাড়ী বান্ধৰ ব্যৱস্থা এইভাবে কৰা হয় যেতিয়া এজোপা গছৰ পাতটো খাই শেষ হ'ব হয় তেতিয়া মুগাবোৰ খুব সৰহকৈ ওপৰৰ পৰা নামি আহে আৰু গাড়ী বান্ধ নাথাকিলে মুগাবিলাক চুমনিয়াই গৈ ধৰাৰ আগতেই অত তত পলাই মানে সিহঁতে চেনেৰি বেনেৰি হৈ যাব পাৰে সেয়ে গাড়ী বান্ধটো দি থোৱা হয় যাতে মুগাবিলাক সেইখিনিতে ঘূৰি থাকে ৰৈ থাকে ওপৰতে আৰু চুমনিয়াই গৈ ধৰি আনি বেলেগ গছত লগাব পাৰে খুবেই সুন্দৰ এইখিনিতে আৰু এটা কথা জানিব বিচাৰিছো আমাৰ কৃষক বন্ধুসকলে পলুৰ গছ সলনি কৰাৰ সময়ত সেই সময়ছোৱাত আমাৰ কৃষক বন্ধুসকলে বা আপোনালোকে
কেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে, কেনে ধৰণৰ চালনী ব্যৱহাৰ কৰিব লাগে, আৰু যেতিয়া গছবিলাক আপোনালোকে সলনি কৰে, সেই সলনি কৰাৰ সময়ত আপোনালোকে কেনে ধৰণৰ পলুক অগ্ৰাধিকাৰ দিয়ে বা নিৰ্বাচন কৰে, সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো। হয়, গছ সলনি কৰাৰ ক্ষেত্ৰত আমি এখন বাঁহৰ ত্ৰিভুজাকৃতিৰ চিলিঙি বুলি কয়, সেইখন তেনেকুৱা এটা সঁজুলি ব্যৱহাৰ কৰোঁ, যিখন চালনীৰ দৰে বোৱা হয়, চালনী যিদৰে বোৱা হয় ঠিক তেনেদৰে চিলিঙিখনো বোৱা হয়। চিলিঙিৰ বিভিন্ন আকাৰ আছে, ডাঙৰ সৰু, সৰু হৈ থকা পলুবিলাক ধৰিবৰ কাৰণে সৰু চিলিঙি ব্যৱহাৰ কৰে আৰু ডাঙৰ পলু ধৰিবৰ কাৰণে ডাঙৰ চিলিঙি ব্যৱহাৰ কৰা হয়। আৰু যেতিয়া গছ এজোপাৰ পৰা মুগাসমূহ নামি আহে, এই ক্ষেত্ৰত ধৰিবৰ কাৰণে বিশেষকৈ যিবোৰ ষ্ট্ৰং মুগা, যিবোৰ ভাল হৈ থকা ডাঙৰ ডাঙৰ মুগা, সিহঁতক অগ্ৰাধিকাৰ দিয়া হয় আৰু সৰু মুগাবিলাক বাকী থকা পাতবোৰ খাবৰ কাৰণে সিহঁতক তাত এৰি অহা হয়। এইখিনিতে আমাৰ ডাঙৰ মুগা আৰু সৰু মুগাৰ যিটো বেলেগ বেলেগ কৰি পেলোৱা প্ৰক্ৰিয়া, এই মুগা এজোপা গছৰ পৰা আন এজোপা গছলৈ নিয়াৰ সময়তে হৈ যায়। সেইটো এই প্ৰক্ৰিয়াটো আপোনালোকে কেতিয়া কোন সময়ত আৰম্ভ কৰে, সেই বিষয়ে কিছু কথা আপোনাৰ পৰা জানিব বিচাৰিছো। এতিয়া আপুনি সুধিছিল যে এজোপা গছত কিমান খৰিকা লগোৱা উচিত, যদি আমি এনেকুৱা হয় যে এজোপা গছত আমি গছজোপাত পাত যিমান আছে তাতকৈ বেছি সংখ্যক আমি খৰিকা লগাই দিলো, তেনে ক্ষেত্ৰত মুগাবিলাক যথেষ্ট পৰিমাণে বা পুৰঠ নহওঁতেই সিহঁতে পাতবোৰ খাই নামি আহিব, যেতিয়া নামি আহিব তেতিয়া ধৰাৰ প্ৰয়োজনীয়তা আহি পৰিব। সেইবাবে মুগা চুমনিয়ে গছৰ পাত চাই পেলাই কিমাননো পাত আছে আৰু কিমান মুগাই খাব পাৰিব তাৰ অনুমানৰ ভিত্তিতে খৰিকা লগায় বা তেনে সেইখিনি সময়তে ধৰা হয় যেতিয়া মুগাবোৰ নামি আহে। আপোনাৰ পৰা পলুবিলাক যেতিয়া পকিবলৈ আৰম্ভ কৰে, তাৰপিছত আমাৰ কৃষক বন্ধুসকলে কেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে, সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো। হয়, যদি আমাৰ মুগাৰ বাঁহটো আমাৰ ভাল হয়, উৎপাদন ভাল হয় বা মুগাৰ সঁচটো ভাল হৈ থাকে, তেতিয়াহ'লে বিভিন্ন ধৰণৰ বেলেগ মানুহে আমাৰ পৰা সঁচ নিবলৈ আহে। তেনেধৰণে যিবিলাক লেটা হৈ যায়, লেটাবোৰ বাঁহৰ সৈতে কিছুমান কঠীয়াৰ কাৰণে বিক্ৰী হয় আৰু কিছুমান যিবোৰ বাকী ৰৈ যায় সেইবোৰ আমি ঘৰতে কাটো, ঘৰতে সূতা প্ৰস্তুত কৰা হয় আৰু সূতা প্ৰস্তুত নকৰিলেও কিছুমান খন হিচাপে, যিহেতু এহেজাৰ মুগা এখন বুলি কোৱা হয় আৰু ঠিক তেনেকৈও বিক্ৰী হয়, কাটিবৰ কাৰণে বেলেগে নিয়ে। আৰু ইয়াৰ লগতে যিবোৰ সূতাক আমি কাটো, সূতা উৎপাদন কৰোঁ মুগাটো কাটি, সেই সূতাও বিক্ৰী হয় এক্সট্ৰাকৈ আৰু সেই সূতাৰ পৰা আমি ঘৰতে মুগা কাপোৰ প্ৰস্তুত কৰি তাকো বিক্ৰী কৰোঁ। আৰু এনেধৰণে ব্যৱসায় ক্ষেত্ৰখনত বা আমি নিজেও তাৰ পৰা আমি স্বাৱলম্বী হৈ আছো। পকা বিশেষকৈ পকা জোমা ৰোৱাৰ ক্ষেত্ৰত কথাটো জানেই, কাৰণ হাতে যেনেকৈ মুঠুৱাবৰ কাৰণে এদিন দুদিনমান ৰৈ থাকে, ঠিক তেনেকৈ মুগাবিলাকো এদিনমান ৰৈ থাকে ইটো ষ্টেজৰ পৰা সিটো ষ্টেজলৈ যাবলৈ। যেতিয়া মাইকী ওলোৱা মুগাটো অৰ্থাৎ চাৰি যেতিয়া ওলায়, তিনি ওলোৱাৰ পাছত যেতিয়া মাইকী ওলোৱা বুলি কোৱা হয়, মাইকী ওলোৱাৰ পাছত মানে ছিজন লৈ লয়, ঠাণ্ডা দিনত বেছি দিন লয়, গৰম দিনত কম দিন লয়, ঠিক তেনেকৈ পুৰঠ হ'ল আৰু সিহঁতে নিজৰ পলু হিচাপে জীৱনটো সিহঁতৰ শেষ কৰিব হ'ল। তেতিয়া সিহঁতে জোমা ৰৈ পেলাই সিহঁতে এদিন জোমা ৰৈ থাকে আৰু আবেলি সময়ত সিহঁতে জলম কৰিবলৈ আৰম্ভ কৰে, আবেলি বা সন্ধিয়া সময়ত সিহঁতে জলম কৰিবলৈ আৰম্ভ কৰে, অৰ্থাৎ সিহঁতৰ যিবোৰ সকলো খোৱা বস্তু সিহঁতে বমি কৰি পেলাই উলিয়াই দিয়ে আৰু ইয়াৰ পিছত সিহঁতে সূতা প্ৰস্তুত কৰিবৰ কাৰণে ৰেডি হয়। পকা চোৱাৰ সময় বুলি কয়, নহয় জানো? পকা চোৱাৰ সময় হয় সন্ধিয়াৰ পৰা নমান বজালৈকে পকা চোৱাৰ সময় হয়, বিশেষকৈ নমান বজালৈকে নাথাকেগৈ, আঠমান বজাতে সিহঁতে আহি শেষ হৈ যায়। আৰু পকাবিলাক গছৰ পৰা সিহঁতে নিজে নিজে নামি আহে, হয় দিনত যেনেকৈ কেঁচা মুগাবিলাক পাত খাই শেষ হোৱাৰ পিছত নামি আহে, ঠিক তেনেকৈ পকাবিলাকো ৰাতি গছৰ পৰা নামি আহে তললৈ। হয়, এই ক্ষেত্ৰত আপোনালোকে কেঁচা আৰু পকা নিৰ্বাচনৰ ক্ষেত্ৰত বিশেষ কেনেধৰণে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰে? হয় হয়, যিটো পকা মুগাটোৰ ভিতৰৰ বস্তুবিলাক সকলোবিলাক উলিয়াই আহে সি খুব বেছি পাতল হয় আৰু এইখিনিতে কথা, কেতিয়াবা সেই পকা মুগাৰ লগত কেঁচা মুগাও গুচি আহে নামি পেলাই, গতিকে সেইটো পকা আৰু কেঁচা চোৱাৰ ক্ষেত্ৰত কথাটো কৈছো। মই ক'লোৱেই পকা মুগাটো কেঁচা মুগাটোতকৈ পাতল হয় যথেষ্ট, আৰু লগতে যেতিয়া মুগাটো আমি গছৰ পৰা গছত সিঁচিটো খামুচি থাকে ভৰিৰে ঠেঙেৰে আৰু যেতিয়া উলিয়াই তেতিয়া খৰখৰ এটা শব্দ কৰে, আৰু যেতিয়া আমি কাণৰ ওচৰত লৈ পেলাই মুগাটোৰ ঠেংকেইটাত আমি বুঢ়া আঙুলিটো এনেকে ওপৰৰ পৰা তললৈ পানী দিম তেতিয়া খৰকে শব্দ এটা কৰিব, কিন্তু কেঁচাটোৱে সেই তেনেকুৱা এটা শব্দ নকৰে। আৰু লগতে যদি আমি পোহৰত চাওঁ, টৰ্চৰ পোহৰত, টৰ্চটোৰ ওপৰত যদি আমি পকা পলুটো দি চাওঁ, দেখিম যে খুব এটা স্বচ্ছ দেখিম তাৰ ভিতৰখন, কিন্তু কেঁচা পলু এটা স্বচ্ছ নহয়, ভিতৰখন যিটো খাদ্য বস্তুৰে ভৰি থাকে গতি কলা কলা দেখিম তাৰ ভিতৰখন, তেনেকুৱা হয়। হয়, এনেধৰণে আমাৰ কৃষক বন্ধুসকলে কেঁচা আৰু পকা মুগা নিৰ্বাচন কৰিব পাৰে, নহয় জানো? হয় হয়, সাধাৰণতে গছৰ পৰা টানি আনোতে গম পোৱা যায় যিহেতু আমি খেতি কৰি থকা মানুহ, গতিকে কিন্তু এদিনীয়া মানুহৰ কাৰণে হয়তো অসুবিধা হ'ব অকমান চিনি পাওঁতে। হয়, তাৰপিছত আমাৰ কৃষক বন্ধুসকলে জালি প্ৰস্তুত কৰে, পকা জালি হওক কেঁচা জালি হওক। হয়, জালিটো দিনতে প্ৰস্তুত কৰি থোৱা হয়, যিটো প্ৰত্যেক দিনাই বেলেগ বেলেগ জালি প্ৰস্তুত কৰা হয়, কাৰণ যদি এদিন এদিন সিহঁতে মানে ভাঙিবৰ কাৰণে দিনটোৰ অসুবিধা হোৱাৰ বাবে এটা বেলেগ বেলেগ জালি প্ৰস্তুত কৰা হয় প্ৰতিদিনৰ বাবে। জালিবিলাক সাধাৰণতে আজাৰ পাত, নাহৰ পাত, এনেকুৱা ধৰণৰ গছ পাতেৰে প্ৰস্তুত কৰা, গছৰ ঠাল ঠেঙুলি এইবিলাক ভাঙি পেলাই পাত থকা ঠাল ঠেঙুলিৰে জালিটো দিনতে বনাই সিহঁতক শুকুৱাই লোৱা হয়, অকণমান লেৰলাই লোৱা হয়, অকণমান শুকান কৰি লোৱা হয় যাতে সিহঁতৰ পানী ভাগটো যাতে উৰি যায়। ৰ'দ দিলে সিহঁতক ৰ'দত উদোৱা হয়, কিন্তু যেতিয়া বতৰ বেয়া হয় তেতিয়া উপায় নাথাকে, জুইৰ ওপৰতে শুকুৱাই লোৱা হয় আৰু শুকুৱাই পেলাই সিহঁতক ঘৰলৈ আনি পেলাই পকা চাই পেলাই জালিৰ সৈতে এখন আঁঠুৱাত, আঁঠুৱা বা এনেকুৱা ধৰণৰ বতাহ চলাচল কৰিব পৰা কাপোৰত মুগাবোৰ, যিবিলাক পকা মুগাবিলাক ঘৰলৈ আনি পেলাই তাতে সোঁ মাজত
এনেকুৱা ধুনীয়াকৈ ৰাখি লৈ পেলাই তাৰ ওপৰত জালিটো বহাই দি পেলাই মাটিৰ পৰা অকণমান ওপৰত সিহঁতক কাপোৰে বান্ধি পেলাই থৈ দিয়া হয় যাতে তলৰ পৰা বতাহটো চলাচল কৰিব পাৰে আৰু মুগাবিলাকে ধুনীয়াকৈ জালিটো থকা পাতবিলাকৰ খাপে খাপেকৈ সিহঁতে বাঁহ সাজিবৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰে। তাৰপিছত আপোনালোকে কিমান দিনৰ পিছত সেই জালি ভঙাৰ ব্যৱস্থা গ্ৰহণ কৰে সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো। জালি ভাঙিবলৈ গৰম দিনত সোনকালে ভাঙিব পাৰি, ঠাণ্ডা দিনত অকণমান দিন লাগে, সেইটো ঋতুৰ বাবে হয়। আৰু খুব বেছি চাৰিদিন তিনিদিনৰ পাছতে জালি ভাঙিব পৰা হৈ যায়। আৰু জালিটো ভাঙি পেলাই যদি কেতিয়াবা যদি সোনকালে জালিটো ভাঙি পাওঁ তেতিয়া আমি গম পাই যাম বাঁহটো পাতল হৈ থাকিব বা ভিতৰত সি লেতা হবলৈ আৰম্ভ কৰিছে নে নাই, সেইটো আমি বাহিৰতে চুই বা অকণমান দেখিয়ে গম পাই যাওঁ বা লৰাই দিলেই গম পোৱা যায়। যদি সি এতিয়াও সূতা উলিয়াবলৈ বাকী আছে, এতিয়াও বাঁহটোত অকণমান সানিবলৈ বাকী আছে সূতা, তেতিয়াহ'লে জালিটো ভাঙি পেলাই হ'লেও তাক ৰাখি দিয়া হয় কেইদিনমান ধুনীয়াকৈ যাতে সি সূতাটো উলিয়াব পাৰে। আৰু যেতিয়া সূতা উলিয়াই শেষ হ'ল বুলি গম পোৱা যায় তেতিয়া সিহঁতক ধোঁৱাত দি পেলাই মাৰি দিয়া হয়, ধোঁৱাত বা ৰ'দত দি পেলাই। আৰু ধোঁৱাত দিয়াটো মুগাবোৰ এইটো কাৰণে প্ৰয়োজনীয় হৈ পৰে, ৰংটোৰ ক্ষেত্ৰত যেতিয়া আমি ধোঁৱাত দি দিওঁ তেতিয়া ৰংটোলৈ উজ্জ্বলতা আহে। আপুনি খুব সুন্দৰকৈ আজি অনুষ্ঠানত মুগা খেতিৰ সম্পৰ্কে আমাৰ কৃষক বন্ধুসকলক অৱগত কৰিছে আৰু আপোনালোকে কেনেদৰে এই খেতিৰ লগত জড়িত হৈ আছে আৰু আপোনালোকে পৰ্যায়ক্ৰমে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেই সম্পৰ্কেও খুব সুন্দৰকৈ অৱগত কৰিছে। বাৰু এইখিনিতে এটা কথা জানিব বিচাৰিছো, আপোনালোকে যিহেতু সূতা প্ৰস্তুত কৰা ব্যৱস্থাও গ্ৰহণ কৰে, সূতা প্ৰস্তুত কৰা যিটো ব্যৱস্থা সেই গোটেই প্ৰক্ৰিয়াটো সম্পৰ্কে কিছু কথা আপোনাৰ পৰা চমুকৈ জানিব বিচাৰিছো। সূতা প্ৰস্তুতটো এতিয়া মাটিশালত প্ৰস্তুত কৰা হয় বা আজিকালি চৰকাৰে মেচিনৰ ব্যৱস্থা কৰিছে। মাটিশালত প্ৰস্তুত কৰোতে যথেষ্ট কষ্ট হয়, এইটো কাৰণে দুইফালে বহি থাকিব লগা হয়। আমাৰ সেইটো কাৰণে মাটিশালটো ব্যৱহাৰ নকৰা আজি হ'ল দুই তিনি বছৰমান মাটিশাল ব্যৱহাৰ নকৰা হ'ল। বিশেষকৈ আমাৰ নিজাকৈ এটা বস্তু বনাই লৈছে যঁতৰৰ নিচিনাকৈ, যাতে বহি বহিয়ে কৰিব পৰা যায়, মানে চকীত বহাৰ নিচিনাকৈ খুঁটাটো কাটিব পৰা যায়। যেতিয়া শালত বুলি কৈছো, শালত যেতিয়া মুগাটো কাটা হয়, মুগাটো প্ৰথমতে যিবোৰ আমি কাপোৰ ধোৱা খাৰ বা খাৰ থাকে, খাৰত মুগাটো সিজাই লোৱা হয়। সিজাই লোৱা হয় লেটাৰে সৈতে, সিজোৱা মুগাটোত অকণমান বিজল হবৰ কাৰণে, পিছল পিছল হবৰ কাৰণে তাক মানে যিবোৰ আমাৰ কিছুমান গছ থাকে নহয় বিজল ওলাই, তেনেকুৱা গছপাত সিজাওঁতে লগত দি দিয়া হয় যাতে বিজল হয়। তাৰপিছত সিহঁতক ঠাণ্ডা হবলৈ দিয়া হয়, মুগাটো কাঢ়ি পেলাই ঠাণ্ডা পানীত লৈ পেলাই তাক সিৰ দিয়া হয়। সিফালে খুব বেছি চাৰিটা পাঁচটা মুগা লোৱা হয় এডাল সূতা প্ৰস্তুত কৰিবৰ কাৰণে, সূতাটো শকত কৰিব মানে ক্ষীণ কৰিব, তাৰ ওপৰত মানে সিমানটা মানে মুগা লগাই দি পেলাই সিডাল সূতাটো প্ৰস্তুত কৰিব। বাৰু এইখিনিতে আৰু এটা কথা জানিব বিচাৰিছো, আপোনালোকে যিহেতু ব্যৱসায়িক ভিত্তিত মুগা খেতিৰ সৈতে জড়িত হৈ আছে, সেইখিনি সামগ্ৰিক দিশত মুগা খেতিৰ যি বজাৰ ব্যৱস্থা সেই সম্পৰ্কে কিছু কথা আপোনাৰ পৰা জানিব বিচাৰিছো। যিহেতু আমি দেখিছো মুগাৰ নিচিনাকৈ এটা আৰু এটা সূতা আছে টছ সূতা, এতিয়া বৰ্তমান বজাৰ টছ সূতাৰ দামেই হয়তো 8,000 টকা হৈছেগৈ, এনে ক্ষেত্ৰত মুগা সূতাৰ দামটো যথেষ্ট বেছি হোৱাটো, মানে এতিয়া মুগা সূতা প্ৰায় 20,000 ওচৰাচুৰি হৈছেগৈ 1 কেজি মুগা সূতাৰ দাম। আমি বিক্ৰী কৰিবলৈ সাধাৰণতে যাব লগা নহয় যিহেতু ঢকুৱাখানাৰ অঞ্চলৰ বিষয়ে অসমৰ ৰাইজে জানেই, গতিকে গ্ৰাহকে যোগাযোগ কৰে আমাৰ লগত। হয়, কৃষক বন্ধুসকলে যেতিয়া মুগাবিলাক পালন কৰিবলৈ আৰম্ভ কৰে, মুগা খেতিৰ ক্ষেত্ৰত আমাৰ কৃষক বন্ধুসকলে এবাহ নিৰোগী উন্নত জাতৰ যদি সঁচ নিৰ্বাচন কৰে এই ক্ষেত্ৰত তেওঁলোকে ভাল ফলাফল লাভ কৰে, এই বিষয়ে আপোনাৰ পৰা কিছু কথা জানিব বিচাৰিছো। মই কৈছিলো যে মুগাবোৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰ বা পৰিৱেশৰ প্ৰভাৱটো কেনেধৰণে পৰে, সেইবাবে মুগা যদি সঁচ ল'বলগীয়া, মানে আমি যদি গম পাওঁ ক'ৰবাত মুগা এভাগ পঢ়িছে আৰু তাৰ পৰা যদি আমি সঁচ ল'ম বুলি ভাবোঁ, তেনেহ'লে মুগাবিলাক যেতিয়া 2 বা 3 ওলায়, 3 ওলোৱাৰ পৰা আমি চাবলৈ যাওঁ, তাত চুমনি দিগৈ নিজেই তাত চাই আহোঁ মুগাবিলাকৰ আকাৰ আকৃতি কেনেকুৱা হৈছে, সিহঁতৰ সিহঁতে ষ্ট্ৰং হৈছে নে নাই বা সিহঁতে মৰিছে নেকি ওচৰ পৰিৱেশৰ প্ৰভাৱ বা যেনেকুৱা ধৰণৰ বেমাৰ নহওক, বা মাখিয়ে কণী পাৰিছে নে, মাখিয়ে কণী পৰিলে সাধাৰণতে ফুটি ওলোৱা বুলি কয়, ক'লা ক'লা সিহঁতৰ দাগ বহি যায়, গতিকে মুগাবিলাক নপকোতেই বাঁহ নেহাজোতেই নিৰীক্ষণ কৰিবলৈ যোৱা হয় সঁচ ল'ম বুলি ভাবিলে। আৰু যে নিৰীক্ষণ কৰি আমি দেখোঁ যে নাই মুগা বাঁহত বেমাৰ চেমাৰ নাই, সিহঁতে ঠিকে আছে, সিহঁতৰ প্ৰগ্ৰেছ, তেতিয়া আমি তাৰ পৰা সঁচ ল'ব পাৰোঁ। আপোনাৰ কৃষি ক্ষেত্ৰখনত বৰ্তমান কিমানজন লোক জড়িত হৈ আছে সেই বিষয়ে কিছু কথা জানিব বিচাৰিছো। কৃষি ক্ষেত্ৰত সাধাৰণতে একো একোটা পৰিয়ালৰ কেইটা সদস্যই জড়িত হৈ থাকে, এজন মানুহে খেতিটো কৰিব নোৱাৰে, সাধাৰণতে এটা পৰিয়ালত বা সাধাৰণতে এখন ঘৰ, মানে যদি আমি চাওঁ এখন এখন ঘৰ মুগা খেতিৰ লগত জড়িত হৈ থাকে। মুগা খেতিৰ বিষয়ে আমি দেখিছোৱেই, যিহেতু আমাৰ অসমৰ সকলো অঞ্চলতে এতিয়া মুগা খেতিটো কৰা হোৱা নাই, কিন্তু নিৰ্দিষ্ট নিৰ্দিষ্ট যিকেইটা ঠাইত আছে সিহঁতে ঠাইকেইটাত মানে মুগা খেতিৰ দ্বাৰা আমি এখন এখন ঘৰ মানে যথেষ্ট ধৰণৰ পৰিমাণে তাৰ ওপৰত ভিত্তি কৰি আমি ঘৰ এখন চলি থাকিব পৰা যায়। আৰু মুগা খেতিটো যদি আমি অলপ উন্নত প্ৰক্ৰিয়া কৰিবলৈ বিচাৰোঁ তেনেহ'লে আমি চাৰিওফালে আমাৰ যিটো পৰিৱেশ, পৰিৱেশটোৰ পৰা অকণমান দূৰত, মানে যিবোৰ ধৰক ৰাসায়নিক সাৰৰ তাক প্ৰভাৱ পেলাব নোৱাৰা এটা অঞ্চলত আমি চুমনি এখন পাতিম বা তাতে আমি বহা বনাই সম্পূৰ্ণকৈ তাত থাকি যিবোৰ ফাৰ্মবিলাকত কৰে, তেনেকুৱা প্ৰক্ৰিয়াৰে আমি স্বাৱলম্বী হ'ব পাৰোঁ। আৰু মুগা খেতিক যদি কোনোবাই নতুনকৈ কৰিম বুলি ভাবে, নতুনকৈ যদি মুগা খেতিৰ প্ৰতি আগ্ৰহী হয়, তেনেহ'লে মুগা খেতিটো খুব বেছি কষ্টকৰ কামো নহয়, কিন্তু মাত্ৰ ইয়াত প্ৰয়োজন ধৈৰ্যৰ প্ৰয়োজন, যিহেতু আমি ক'ব নোৱাৰো প্ৰকৃতিয়ে কেনেকুৱা ধৰণৰ ৰূপ কোন মুহূৰ্তত লয়,
গতিকে প্রকৃতিও বহুতখিনি অনিষ্ট করে, যেহেতু এটা কথাই কম যে মুগা খেতিৰ পৰা আমি বহুত লাভান্বিত হব পাৰো। যিহেতু গোটেই মুগা খেতি বিশেষকৈ প্ৰকৃতিৰ ওপৰতে নিৰ্ভৰ কৰে, হয় এইখিনিতে কৈ থওঁ, যিহেতু প্ৰকৃতিৰ ওপৰতে আমি সম্পূৰ্ণ নিৰ্ভৰশীল, গতিকে বহু চুমনিয়ে দেখা যায় খৰিকা লগোৱাৰ পিছত যেতিয়া খৰিকা নমাবলৈ হয় তাতো পূজা দিয়ে, বিশেষকৈ চুমগছক বা চুমনিৰ ডাঙৰীয়া থাকে বুলি কোৱা হয়, ডাঙৰীয়াৰ কৃপা বুলি কোৱা হয়, কাৰণে যিহেতু ইয়াত কোনো আমি আমাৰ মানুহৰ হাত নাথাকে, যিহেতু সম্পূৰ্ণ প্ৰাকৃতিকভাৱে তাক প্ৰস্তুত হয়, নিশ্চয় হয়, গতিকে পূজা কৰা দেখা যায় মুগা বা উঠাৰ পাছতো চুমনিৰ এটা পূজা দিয়া দেখা যায়। আমাৰ সময় যিহেতু চমু চাপি আহিছে বিকাশ, আমি অনুষ্ঠান সামৰিব লাগিব, এইখিনিতে আপোনাৰ ভৱিষ্যত পৰিকল্পনাৰ বিষয়ে জানিব বিচাৰিছো, অনাগত সময়ত কৃষি ক্ষেত্ৰখনৰ সৈতে জড়িত হৈ কেনেধৰণৰ আগবাঢ়ি যোৱাৰ আপোনাৰ পৰিকল্পনা আছে, কিছু কথা আপোনাৰ পৰা জানিব বিচাৰিছো। হয়, আমাৰ বৰ্তমান দুখন চুমনি আছে, হয়, এতিয়া বৰ্তমান নতুনকৈ আৰু এখন চুমনি পাতি থকা হৈছে, মুগা খেতিৰ ওপৰত ভিত্তি কৰি পেলাই সাধাৰণতে ভৱিষ্যত পৰিকল্পনা কৰা যায় আমাৰ অঞ্চলৰ যিবোৰ মুগা খেতিৰ লগত জড়িত মানুহ আছে, মোৰ ঠিক তেনেকুৱা বিশেষ কোনো পৰিকল্পনা আছে বুলি নাই, যিহেতু মুগা সূতা উৎপাদনৰ ক্ষেত্ৰত বা কাপোৰ উৎপাদনৰ ক্ষেত্ৰত আমি যিহেতু বেলেগৰ পৰা সূতা কিনি আনি পেলাই কাপোৰ বোৱাতকৈ নিজৰ উৎপাদনটো কৰিলে মানে নিজৰ অলপ লাভটো বেছি হয় আৰু নিজৰ সন্তুষ্টি হয়, সূতাটো আমি কেনেকুৱা ধৰণৰ সূতা আমি নিজেই ল'ম, ডাঙৰ সূতা ল'ম নে সৰু সূতা ল'ম, হয়। শেষত আমাৰ কৃষক বন্ধুসকলক উদ্দেশ্যি কি ক'ব বিচাৰিব, যিসকল কৃষক বন্ধুৱে আজিৰ অনুষ্ঠানটো শুনি আছে সেইসকলক উদ্দেশ্যি আজিৰ অনুষ্ঠানৰ শেষত আপুনি কি ক'ব বিচাৰিব? আমি যিকোনো এটা খেতি কৰিলেই আমি মানে ৰাসায়নিক সাৰৰ ওপৰত ভিত্তি কৰাতকৈ আমি জৈৱিক সাৰ যদি আমি প্ৰয়োগ কৰোঁ, বিশেষকৈ যিসমূহ কৃষক বন্ধু মুগা খেতিৰ লগত জড়িত নহয় কিন্তু মুগা খেতি কৰা অঞ্চলত বাস কৰে, তেওঁলোকলৈ এটা অনুৰোধ যাতে কৃষি ক্ষেত্ৰত ৰাসায়নিক সাৰ প্ৰয়োগ কৰাটো অকণমান কমাই জৈৱিক সাৰ কৰিবলৈ যাতে তেওঁলোকে লয়, যিহেতু তেওঁলোকে প্ৰয়োগ কৰা ৰাসায়নিক সাৰে মুগা খেতি কৰা কৃষক বন্ধুসকলক বহুতখিনি ধৰণৰ মানে লোকচানৰ সন্মুখীন কৰায়। নিশ্চয়, আৰু জৈৱিক সাৰ প্ৰয়োগ কৰি পেলাই আমি কোনোবা এটা ফল উৎপাদন কৰিম, সেই ফলটোৰ গুণগত মানো যথেষ্ট উন্নত হয়, সেই হেতুকে আমি যিমান পাৰি প্ৰাকৃতিকভাৱে আমি ব্যৱস্থা কৰোঁ, প্ৰাকৃতিকভাৱে, হয় হয়, আৰু লগতে আমি দেখি আহিছো বৰ্তমান প্ৰকৃতিৰ অৱস্থা কেনেকুৱা হৈ আহিছে, গতিকে ৰাসায়নিক সাৰ সাধাৰণতে যিমান পাৰোঁ আমি কমাই ৰাসায়নিক পদাৰ্থবিলাকৰ পৰা চলিব পাৰোঁ। সঁচাকৈ ভাল লাগিল বিকাশ, আজিৰ অনুষ্ঠানত আপুনি খুব সুন্দৰকৈ মুগা খেতিৰ সম্পৰ্কে আমাৰ কৃষক বন্ধুসকলক অৱগত কৰিলে, ঢকুৱাখানা অঞ্চলত কেনেকৈ মুগা খেতি লগত জড়িত হৈ আছে, কেনেকৈ মুগা খেতি তেওঁলোকে পালন কৰে, গোটেই প্ৰক্ৰিয়াটো সম্পৰ্কে আজিৰ অনুষ্ঠানত কৃষক বন্ধুসকলক অৱগত কৰিলে, আৰু আপুনি ইমান কৰ্মব্যস্ততাৰ মাজতো আমাৰ কৃষক বন্ধুসকলক সময় দিয়াৰ বাবে আপোনাক পুনৰবাৰ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। হয়, ধন্যবাদ আপোনালৈও মোক এইকণ ক'বৰ বাবে, সুবিধা দিয়াৰ বাবে, যিহেতু মুগা খেতি বা আমাৰ অঞ্চলৰ বিষয়ে ক'বলৈ সুবিধা দিয়াৰ কাৰণে আপোনাক অশেষ ধন্যবাদ। হয়, আৰু অনাগত সময়ছোৱাতো আপুনি মুগা খেতিৰ লগত জড়িত থাকি আৰু অধিক সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হওক, আমি তাকে কাম। হয় হয়, ধন্যবাদ ধন্যবাদ। প্ৰিয়শ্ৰোতা, এখেত আছিল ঢকুৱাখানাৰ সোণাৰী চাপৰিৰ ঢোলপেটা গাঁৱৰ এজন উদ্যোগী যুৱক বিকাশ দিহিঙীয়া। আশা কৰিছো আজিৰ অনুষ্ঠানত মুগা পলুৰ পালনৰ সম্পৰ্কে কৰা এই আলোচনাটিয়ে আমাৰ কৃষক বন্ধুসকলক কিছু পৰিমাণে হ'লেও নিশ্চয়কৈ সহায় কৰিব। প্ৰিয়শ্ৰোতা, আজি যিহেতু সময় হৈ আহিল, অনাগত অনুষ্ঠানত এটি নতুন বিষয়ৰ সৈতে আপোনালোকক পুনৰ লগ পাম। আজিলৈ কংকনক ইমানতে অনুমতি দিয়ক, নমস্কাৰ।